আমাৰ প্ৰশাসনে সমষ্টি ডিলিমিটেশ্যনৰ কামবিলাক কৰা নাই, এইটো ইলেকশ্যন কমিশ্যনে কৰিছে। ভালেই হৈছে, মই ভাবোঁ খিলঞ্জীয়া মানুহৰ কাৰণে যথেষ্ট সুযোগ আহিছে। গতিকে মই এই যিটো ডিলিমিটেশ্যন প্ৰচেছ আমাৰ নিৰ্বাচনী আয়োগে ইতিমধ্যে খচৰা প্ৰকাশ কৰিছে, মই ভাবোঁ খুবেই মই আনন্দিত আৰু ৰাইজৰ সকলো ছেকশ্যনৰ ইয়াতে একমডেশ্যন হ'ব বুলি আমি আশা কৰিছোঁ। এইটো খচৰা, গতিকে কাৰোবাৰ কিবা যদি তেনেকুৱা পইণ্ট আউট কিবা দেখুৱাব বিচাৰে তেওঁলোকে নিশ্চয় এইখিনি সুযোগো পাব, এনেকুৱা নহয়। কিন্তু আপাতত দৃষ্টিত ভাল হৈছে বুলিয়ে মোৰ অনুভৱ হৈছে।